হয় চাওক, চাওঁতে চাওঁতে হেঁপাহৰ ভোগালী ভীতি পদূলিমুখ পালেহি আৰু প্ৰতিজন চহা অসমীয়া এতিয়া ব্যস্ত হেঁপাহৰ ভোগালী কাদৰ। আৰু ভোগালী বুলিলে আচলতে এক ভোগৰ উৎসৱ আছিলে আৰু কেনেকৈনো আছিলে প্ৰতিজন অসমীয়াই ভোগ নকৰাকৈ থাকে, আৰু সেয়েহে দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত এতিয়া ভোগালীক আদৰাৰ প্ৰস্তুতি পৰিলক্ষিত হৈছে। আৰু মই যিহেতু এই মুহূৰ্তত তিয়কৰ জাজি বৰাগাঁৱত উপস্থিত আছোঁ, জাজি বৰাগাঁৱৰ যিসকল যুৱক আছে সেই যুৱকসকলেও মেজিৰ খৰি আৰু ভেলাঘৰ বনোৱাৰ আচলতে প্ৰস্তুতি প্ৰায় তুংগ তুলিছে। আৰু সতীৰ্থ পোনে পোনে এটা পৰিৱেশ দেখাব আচলতে চহা গ্ৰাম্য জীৱনৰ যিসমূহ আচলতে ছবি, সেই চহা গ্ৰাম্য জীৱনৰ যি এই ছবিসমূহ আচলতে পৰিস্ফুট কৰিছে, যাতে উঠি অহা নৱপ্ৰজন্মই যাতে এই আচলতে আমাৰ যিহেতু সম্পদ, এই সম্পদসমূহ যাতে চিনি পায়। আৰু যিহেতু ইয়াত বিহুৰ আয়োজন কৰিছে আৰু যিহেতু এই নিশালৈকে আচলতে ভেলাঘৰ বনোৱাত প্ৰস্তুতি তেওঁলোকে প্ৰস্তুতি চলাই আছে। আৰু পোনে পোনে মই বিহুৰ মাজলৈ যাম আৰু কথা পাতিবলৈ চেষ্টা কৰিম আচলতে কেনেদৰে তেওঁলোকে বিহুৰ বাবে সাজু হৈছে। সতীৰ্থ ৰাজাই দেখাইছে আচলতে কেনেদৰে ইয়াত জাজি বৰাগাঁৱত বিহুৰ প্ৰস্তুতি আচলতে ভোগালী কাদৰাৰ প্ৰস্তুতি চলি আছে। আৰু মই পোনে পোনে বিহুৰ মাজলৈ সোমাইছোঁ। এটা বিহু হ'ব লাগে আচলতে ভোগালী কাদৰাৰ প্ৰস্তুতিৰ লগে লগে আৰু কিন্তু বিহুত মতলীয়া হৈ পৰিছে এই নিশালৈকে। আৰু কথা পাতিবলৈ চেষ্টা কৰিম আচলতে কেনেদৰে তেওঁলোকে প্ৰস্তুতি চলাইছে। মই আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰস্তুতি কেনেকুৱা, কেনেধৰণৰ প্ৰস্তুতি চলাইছে? খুব সুন্দৰ হৈছে। জয় জয়তে আপোনালোকৰ সংবাদদাতা পৰিয়ালবৰ্গলৈ দীঘাই কামনা কৰিলোঁ। লগতে নৱবৰ্ষৰ, ইংৰাজী নৱবৰ্ষৰ ভোগালী বিহুৰ উলগ জনাইছোঁ। আমাৰ ইয়াত অকলে সম্প্ৰতি এটা বিহুৰ প্ৰস্তুতি কেনেকুৱা? বিহু প্ৰস্তুতি বৰ সুন্দৰ। আঘোণীয়া ধান চপাই এতিয়া সকলোৱে পিঠা পনা ইত্যাদি কৰি নিজৰ সকলো বস্তু যোগাৰ কৰিছে। তাৰ লগতে আমাৰ এই ডেকা সমাজেও ইয়াত ভেলাঘৰ বনাই ঐতিহ্য ৰাখিবলৈ চেষ্টা কৰিছে আৰু তেওঁলোকে এইখিনি নিজৰ কৰ্মৰাজিৰে তেওঁলোকৰ কৰ্মখিনি আগবঢ়াই সদৌ অসমবাসীক দেখুৱাবলৈ চেষ্টা কৰিছে আপোনালোকৰ জৰিয়তে। তাৰবাবে আপোনালোকৰ সকলো ফালৰ পৰা, আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন ধন্যবাদ জনাইছোঁ। মই যিহেতু আছিলে গৃহিণীসকলে আহি পিনি ইয়াত বিহু নাচি আছে, মই তেখেতৰ পৰা কিছু কথা জানিবলৈ চেষ্টা কৰোঁ। বিহু বস্তু কেনেকুৱা? ধান শুকুৱাইছোঁহে, পিঠা পনা বনোৱাৰ যোজা চলাইছে, যোজা চলাইছে, ধান শুকুৱাইছোঁ, ধান চাউল উলিয়াই তাৰপিছত পিঠা পনা বনাম আৰু লাহে ধীৰে। চিৰা তিৰাও বনোৱা হৈ গ'ল আৰু পিঠাখিনি অকণমান দেৰিকৈ বনাম। হয়, আচলতে ইতিমধ্যে বিহুলৈ প্ৰায় প্ৰস্তুতি আচলতে তুংগ তুলিছে। আৰু এটা পৰিৱেশ মই এই উত্তৰটো দেখুৱাবলৈ চেষ্টা কৰিম আচলতে, যি আচলতে চহা গ্ৰাম্য জীৱনৰ যি এক চানেকি, আচলতে এগৰাকী শিপিনীয়ে আচলতে তাঁত বোৱাৰ এক দৃশ্য, তেওঁলোকে এক প্ৰতিমূৰ্তি আচলতে ইয়াত তেওঁলোকে বনাইছে আচলতে কেনেদৰে সতীৰ্থই দেখাব। ইতিমধ্যে তেওঁলোকে প্ৰস্তুতি চলাই আছে। মই যদি সম্ভৱ হয় মই তোমাৰ ওচৰলৈ আহিছোঁ, যদি দুটামান কথা পাতিম। কেনেকুৱা আচলতে, কেনেকৈ মনলৈ আহিলে এনেধৰণৰ যে এনেদৰে উপস্থাপন কৰিব লাগে? আমি আপোনাৰ এনেকৈ আলোচনা কৰি চবৰ লগতে আলোচনা কৰি লৈছিলোঁ আৰু মনতে ভাবিছিলোঁ আপোনাৰ বহুত আগৰ পৰা যে এনেধৰণে বনালে আমাৰ দেখিবলৈ ভাল লাগিব। আৰু গোটেই ল'ৰাখিনিয়ে আমাৰ আলোচনা কৰি আমাক ক'লে যে আপোনাৰ যে এনেকৈ বনালে ভাল হ'ব বুলি গোটেই ল'ৰাখিনি আলোচনা কৰিলোঁ আমি এনেকৈ বনাবলৈ। আজি তথাপিও যিমানখনে পাৰ ফাৰ্ষ্ট কৰিবলৈ বিচাৰিছিলোঁ ইমানখিনি ফাৰ্ষ্ট কৰিব নোৱাৰিলোঁ বাৰু, তথাপিও অলপ দেখুৱালোঁ আৰু। হয়, ধন্যবাদ দিছোঁ। মই পুনৰ বিহুৰ মাজলৈ অকণমান সোমাই যাব বিচাৰিছোঁ।
Ini pernah namun ini sebenarnya hebat hard bukan lagi karena posisi ini sih orang betik kan bukan itu tiap orang jadi beragam. Hey, lihat pun jadi orang lain juga bukan lagi karena posisi ini sih orang pelakar ni mana sebenarnya. Justru apa polisi ini sih kono bukan lagi karena sebenarnya ekor orang punya polisi jadi orang betik kan bukan itu jadi beragam.